হয় নমস্কাৰ। আজি মই আপোনালোকক ক্লাছ 11ৰ প্ৰথমটো অধ্যায় দ্য পৰ্ট্ৰেইট অফ এ লেডি নামৰ পাঠ্য অসমীয়াত বৰ্ণনা কৰি দিম। গতিকে গোটেই ভিডিঅ'টো চাওক আৰু এই বৰ্ণনাটো কেইবাটা ভাগত বিভক্ত হ'ব পাৰে বা 2 বা 3টা ভাগত বিভক্ত হ'ব, কিয়নো এদিনত এই অধ্যায়টো সম্পূৰ্ণ কৰা সম্ভৱ নহয়। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক যাতে যিটো দ্বিতীয় পাৰ্ট আহিব ইয়াৰ পিছত সেইটো চাব পাৰে। ঠিক আছে, তেনেহ'লে আৰম্ভ। দ্য পৰ্ট্ৰেইট অফ এ লেডি, এজন মহিলাৰ জীৱনী প্ৰতিকৃতি, লিখিছে কোনে? কুশৱন্ত সিং। চ' আমি আৰম্ভ কৰোঁ এতিয়া। My grandmother, like everybody's grandmother, was an old woman. মোৰ ককা আইতা বাকী সকলো ককা আইতাৰ দৰে এজনী অল্ড বয়সীয়াল তিৰোতা আছিল। She had been old wrinkled for the 20 years that I had known her. তাই বয়সীয়াল আছিল আৰু তাৰ মুখত কিছুমান আঁচ আছিল, অৰ্থাৎ মুখখন থেতুৰি গৈছিল। For the 20 years that I had known her, 20 বছৰৰ ধৰি যেতিয়াৰ পৰা মই তাইক জানো। People said that she had once been young and pretty. মানুহে কয় যে তাই এসময়ত আছিল ইয়ং আছিল, অৰ্থাৎ গাভৰু আছিল, এণ্ড প্ৰীতি আৰু আকৰ্ষণীয় আছিল, অৰ্থাৎ সুন্দৰ আছিল, এণ্ড হেড ইভেন হেড এ হাজবেণ্ড, আৰু তেওঁৰ এজনী কিয় আছিল? গিৰিয়েক আছিল। বাট ইট ৱাজ হাৰ্ড টু বিলিভ, কিন্তু এইটো মোৰ বাবে বিশ্বাস কৰাটো বহুত টান আছিল। মাই গ্ৰেণ্ডফাদাৰ্ছ পৰ্ট্ৰেইট হাং এবভ দ্য মেণ্টেল পিচ ইন দ্য ড্ৰয়িং ৰুম। মোৰ ককা দেউতাৰ পৰ্ট্ৰেইট মানে হৈছে ছবি, মোৰ ককা দেউতাৰ প্ৰতিকৃতি অৰ্থাৎ প্ৰতিচ্ছবিখন হাং মানে ওলোমাই থোৱা এবভ দ্য মেণ্টেল পিচ, মেণ্টেল পিচৰ ওপৰত, ড্ৰয়িং ৰুমৰ মেণ্টেল পিচৰ ওপৰত মোৰ ককা দেউতাৰ এখন প্ৰতিকৃতি ওলোমাই ৰখা আছিল। মেণ্টেল পিচ অৰ্থাৎ পবিত্ৰ ঠাই। হি অ'ৰ এ বিগ টুৰবান, তেওঁ এটা পাগুৰি পিন্ধি আছিল, আৰু ফটোটোত তাৰমানে তেওঁ এটা পাগুৰি পিন্ধি আছিল। এণ্ড লুজ ফিটিং ক্লথ, আৰু ঢিলা কাপোৰ পিন্ধি আছিল। হিজ লং হোৱাইট বিয়াৰ্ড কভাৰ দ্য বেষ্ট পাৰ্ট অফ হিজ চেষ্ট, তেওঁৰ দীঘল আৰু বগা দাড়িখিনি তাৰ বেছিভাগ তেওঁৰ বুকুৰ বেছি অংশই আগুৰি আছিল। এণ্ড হি লুক এটলিষ্ট 100 years old, আৰু হি লুক এটলিষ্ট 100 years old, আৰু তেওঁক যেন দেখা গৈছিল যেন তেওঁ 100 বছৰীয়া আছিল, কমচে কম তাৰমানে তেওঁক 100 বছৰীয়া যেন দেখা গৈছিল। হি ডিড নট লুক দ্য চৰ্ট অফ পাৰ্চন হু উড হেভ এ ৱাইফ অৰ চিলড্ৰেন, তেওঁক এনেকুৱা ধৰণৰ পাৰ্চন কেতিয়াও দেখা নগৈছিল যাৰ এজন ঘৈণীয়েক আৰু তেওঁৰ ল'ৰা ছোৱালী থাকিব পাৰে। হি লুক এজ ইফ হি কুড অনলি হেভ লটছ এণ্ড লটছ অফ গ্ৰেণ্ড চিলড্ৰেন, তেওঁক এনেকুৱা দেখি যে তেওঁৰ বহুতো কি আছিল, নাতিনীয়েক আছিল, বহুতো নাতিনীয়েক থকা যেন দেখিছিল। এজ ফৰ মাই গ্ৰেণ্ড মাদাৰ বিং য়ং এণ্ড প্ৰীতি, মোৰ ককা আইতা গাভৰু আৰু আকৰ্ষণীয় কথাটো, দ্য থট ৱাজ অলমষ্ট ৰিভল্টিং, মই এই থটটো সম্পূৰ্ণ ওলোটা হৈ যায়। চি অফেন টু লাছ, তাই প্ৰায়ে আমাক কৈ থাকিছিল, অফ দ্য গেম চি ইউজ টু প্লে এজ এ চাইল্ড, সেই গেমবোৰৰ কথা, সেই খেলাবোৰৰ কথা যিবোৰ তাই খেলিছিল এজ এ চাইল্ড, এজন সৰু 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 ল'ৰা ছোৱালী হিচাপে তেওঁ যিবোৰ গেম খেলিছিল সেইবোৰৰ কথা আমাক প্ৰায় কৈছিল। ডেট ছিম কোৱাইট এবছৰ্ড এণ্ড আনআইডেণ্টিফাইড অন হাৰ পাৰ্ট, এইটো তাইৰ কাৰণে অবিশ্বাসযোগ্য বা নিমিলা যেন লাগিছিল তাইৰ বাবে, আৰু এণ্ড উই ট্ৰিটেড ইট লাইক দ্য ফেবলছ অফ দ্য প্ৰফিট চি ইউজ টু টেল আছ, আৰু আমি ইয়াক কি বুলি ভাবিছিলোঁ? দ্য ফেবলছ, কাহিনী, দ্য অফ দ্য প্ৰফিট, ঈশ্বৰৰ কাহিনীবোৰ যেনেকুৱা আমি তেনেকুৱাকৈ লৈছিলোঁ। এইটো হ'ল প্ৰথম পেৰেগ্ৰাফ গ'ল। দ্বিতীয় পেৰেগ্ৰাফ, চি হেড অলৱেজ বিন দ্য শ্বৰ্ট এণ্ড ফেট এণ্ড শ্লাইটলি বেণ্ড, তাই সদায় কি আছিল? চুটি আছিল, মোটা আছিল, অলপ শকত আছিল, এণ্ড শ্লাইটলি বেণ্ড, আৰু অলপমান কি আছিল? বেকা আছিল, অৰ্থাৎ কুজা, যিটো বেণ্ড বুলি কয় আপোনালোকে কুজা বুলি কয় অসমীয়াত, শুদ্ধবাদ ক'লে। হাৰ ফেচ ৱাজ ক্ৰিছ ক্ৰছ ৰিংকলছ ৰানিং ফ্ৰম এভৰিৱেৰ টু এভৰিৱেৰ, তাইৰ মুখখনত কি আছিল? যিবোৰ সিঁতুৰি গৈছিল মুখখন, যিবোৰ ছালবোৰ এনেকৈ বুঢ়া মানুহ সিঁতুৰি যায়, সেইবোৰ কি হৈছিল? এফালৰ পৰা এফালৈ কটা কাটি কৰি আছিল। ন' উই আৰ চাৰ্টেইন চি হেড অলৱেজ বিন এজ উই হেড নোন হাৰ, তাৰমানে আমি জনাৰ পৰা তাই তেনেকুৱাই আছিল। অল্ড, চ' টেৰিবলি অল্ড, বুঢ়া, এনেকুৱা ভীষণ বুঢ়া। ডেট চি কুড হেড ন' গ্ৰ'ন অল্ডাৰ, এনেকুৱা বুঢ়া যে তাই আৰু বুঢ়া হ'বই নোৱাৰে। এণ্ড হেড ষ্টেইড এট দ্য ছেম এজ ফৰ 20 years, আৰু 20 বছৰ ধৰি তাৰমানে একেই বছৰত থকা যেন আছিল। চি কুড নেভাৰ হেভ বিন প্ৰিটি, তাই কেতিয়াও আকৰ্ষণীয় আছিল, বাট চি ৱাজ অলৱেজ বিউটিফুল, কিন্তু তাই বৰ সুন্দৰ আছিল। চি হবল্ড এবাউট দ্য হাউচ, তাই ঘৰখন খোজকাঢ়ি ফুৰিছিল। ইন দ্য স্পটলেছ হোৱাইট, বগা কাপোৰ পিন্ধি, উইথ ওৱান হেণ্ড ৰেষ্টিং অন হাৰ ৱেষ্ট, এখন হাত তেওঁৰ কঁকালত বান্ধি, অন টু বেলেঞ্চ হাৰ ষ্টুপ, তাইৰ বেলেঞ্চটো অৰ্থাৎ তাই যাতে নপৰে তাৰ বাবে কি কৰিব লগা আছিল? এখন হাত কঁকালত দিব লগা আছিল। এণ্ড দ্য আদাৰ টেলিং দ্য ব্ৰিজ অফ হাৰ ৰোজাৰীত, আৰু আনখন হাতত এডাল তপজি লৈ, অৰ্থাৎ এডাল মালা লৈ কি কৰিছিল? ভগৱানৰ গুণগান গাইছিল। হাৰ চিলভাৰ লক্স ৱেৰ স্কেটাৰ্ড আনটিডিলি অভাৰ হাৰ পেল, তাৰ যিবোৰ চুলি আছিল, চুলিত যিবোৰ খোপা মাৰিছিল, অৰ্থাৎ চুলিবোৰ গাঁঠি আছিল, সেইবোৰ চিলভাৰ ৰঙৰ হৈ গৈছিল, অৰ্থাৎ চিলভাৰৰ দৰে কালাৰ হোৱা মাটিবোৰ ইফালৰ পৰা সিফালৈ বিচলিত হৈছিল। মুখখনত পুকাৰ্ড ফেচ এণ্ড হাৰ লিপছ, তাৰ মুখখনত বা থুতুৰিত এইবোৰ লাগি গৈছিল। কনচিয়াছলি মুভ, যিখন মুখেৰে তাই মানে এনি টাইম প্ৰেয়াৰ অৰ্থাৎ প্ৰাৰ্থনা কৰি থাকিছিল। য়েছ চি ৱাজ বিউটিফুল, হয় তাই বহুত সুন্দৰ আছিল। চি ৱাজ লাইক দ্য উইণ্টাৰ লেণ্ডস্কেপ ইন দ্য মাউণ্টেইনছ, তাই এনেকুৱা যেন পাহাৰৰ, শীতকালত পাহাৰৰ যিবোৰ লেণ্ডস্কেপ অৰ্থাৎ বৰফেৰে ভৰি থকা বগা সুন্দৰ পৰ্বতৰ দৰে ধুনীয়া আছিল তাই। এন এক্সাম্পল অফ পিউৰ হোৱাইট
serenity breathing peace and contentment এইটো এন এক্সপেন্স অফ পিউৰ হোৱাইট সেৰেনিটি ব্ৰিথিং পিচ এণ্ড কণ্টেইনমেণ্ট অৰ্থাৎ এইটো এটা উদাহৰণ আছিল এইটো পাহাৰৰ কথা কৈছিল লেণ্ডস্কেপৰ য'ত আমি শান্তি আৰু সন্তুষ্টি দুয়োটা বিচাৰি পোৱা গৈছিল তাত অৰ্থাৎ যিটো ঋষকৰ গ্ৰেণ্ডমাদাৰ আছে তাইৰ গাত কিছু শান্তি আৰু সন্তুষ্টি দুয়োটা বিচাৰি পোৱা গৈছিল এতিয়া মই আজিৰ এইটো পাৰ্ট 1 বাকীখিনি মই পাৰ্ট 2ত আপোনালোকক গোটেই দিম বাকীটো পাৰ্ট 2ত আহিব আজি যদি পাৰ্ট 2টো চাব বিচাৰে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক তেতিয়াহে পাৰ্ট 2টো আহিলে কি আপুনি পোনপ্ৰথমবাৰে পাই যাব আৰু ন'টিফিকেশ্যন বেলটো অন কৰি দিব যাতে সোনকালে চাব পাৰে কিয়নো ক্লাছ আৰম্ভ হ'ব মই যিমান পাৰোঁ সোনকালে দিম আৰু এই ভিডিঅ'টো যদি 20টা লাইক আহি যায় তেতিয়া মই পাৰ্ট 2টো আপোনালোকৰ বাবে পাব্লিক কৰি দিম যিটো মই অতি সোনকালে বনাম আৰু আপোনালোকে সেইকাৰণে প্লিজ শ্বেয়াৰ কৰি দিব আৰু যদি কিবা বুজি পোৱা নাই কিবা শব্দ অৰ্থ কমেণ্ট কৰি কওক মই নিশ্চয় উত্তৰ দিবলৈ চেষ্টা কৰিম কমেণ্টত এনচাৰ দিম আৰু সোনকালে শ্বেয়াৰ কৰি দিয়ক যাতে পটকৈ 20টা লাইক আহি যায় আৰু মই দ্বিতীয়টো পাৰ্ট আপোনালোকৰ বাবে মুকলি কৰি দিব পাৰোঁ